বন্ধু বান্ধৱীসকল, লখিমপুৰ মেডিকেল কলেজৰ গ্ৰেড থ্ৰীৰ যি আজি পৰীক্ষা হৈ গ'ল, তাৰ প্ৰশ্ন কাকতৰ এনচাৰ কিছুসমূহ আগবঢ়াব বিচাৰিছোঁ। মাত্ৰ অকণমান বহি গৈছে, গতিকে অসুবিধা পালে ক্ষমা কৰিব। প্ৰথম প্ৰশ্নটোত সুধিছিল, হুইচ অফ দ্য ফলোয়িং ইজ দ্য ইষ্টাৰ্ণ মষ্ট ষ্টেট অফ ইণ্ডিয়া, ভাৰতৰ আটাইতকৈ পূবত থকা ৰাজ্য কোনখন বুলি কৈছে। ইয়াৰ এনচাৰটো হ'ব অৰুণাচল প্ৰদেশ, বি অপশ্যনটো শুদ্ধ অপশ্যন হ'ব। তাৰপিছত সুধিছে, হুৱেৰ ইজ দ্য ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনছ হেডকোৱাৰ্টাৰ ছিটুৱেটেড, বিশ্ব স্বাস্থ্য সংস্থা যাক হু বুলি আমি কওঁ, তাৰ হেডকোৱাৰ্টাৰ ক'ত আছে বুলি ক'লে, ইয়াৰ এনচাৰটো হ'ব ছুইজাৰলেণ্ডৰ জেনেভাত আছে। গতিকে ডি অপশ্যন শুদ্ধ অপশ্যন হ'ব। তাৰপিছত, হু ইজ নৌন এজ দ্য নাইটিংগেল অফ ইণ্ডিয়া, ভাৰতৰ নাইটিংগেল বুলি কাক কোৱা হয়, এ সৰোজিনী নাইডু, ইয়াৰ এনচাৰ হ'ব। তাৰপিছত, হুইচ অফ দ্য ফলোয়িং ইজ দ্য ব্ৰাইটেষ্ট ষ্টাৰ ইন দ্য আৰ্থ নাইট স্কাই, সূৰ্যৰ পিছতেই পৃথিৱীৰ আকাশত থকা উজ্জ্বলতম নক্ষত্ৰটো হৈছে ছিৰিয়াছ, আৰু তাৰপিছতে আহিব কেনোপাছ, গতিকে আটাইতকৈ উজ্জ্বলতম বুলি কৈছে, গতিকে বি ছিৰিয়াছ ইয়াৰ এনচাৰ হ'ব। তাৰপিছত, হোৱাট ইজ দ্য নেশ্যনেল ফ্লাৱাৰ অফ ইণ্ডিয়া, ভাৰতৰ জাতীয় ফুল কি বুলি ক'লে, আমি পদুম ফুল, লোটাছ, ইয়াৰ ডি অপশ্যনটো শুদ্ধ অপশ্যন হ'ব। তাৰপিছত, ছয় নম প্ৰশ্ন দিয়া আছে, হুইচ চিটি ইজ নৌন এজ দ্য কুইন অফ দ্য এড্ৰিয়াটিক, এড্ৰিয়াটিক বুলি এতিয়া সাগৰ, এড্ৰিয়াটিক সাগৰৰ ৰাণী বুলি কোনটো চহৰক বুলি কোৱা হয় বুলি কৈছে, এইটো ইটালীৰ ভেনিচ চহৰ হ'ব, চি অপশ্যন ইয়াৰ শুদ্ধ অপশ্যন হ'ব। তাৰপিছত, হুই ইজ দ্য অথৰ অফ দ্য নোবেল দেৱদাস, দেৱদাস উপন্যাসৰ লেখক কোন, শৰৎ চন্দ্ৰ চট্টোপাধ্যায়, এই অপশ্যনটো শুদ্ধ অপশ্যন হ'ব। তাৰপিছত, হাউ ডিড দ্য ৱৰ্ল্ড ৱাৰ টু ষ্টাৰ্ট ইন 1939, 1939 চনত বিশ্বযুদ্ধ কেনেকৈ আৰম্ভ হৈছিল বুলি ক'লে, ইয়াৰ যিটো ডি অপশ্যন দিয়া আছে, জাৰ্মানী ইনভেডেড পোলেণ্ড, অৰ্থাৎ 1939 চনৰ 1 ছেপ্টেম্বৰ তাৰিখে জাৰ্মানীয়ে পোলেণ্ড আক্ৰমণ কৰিছিল, আৰু তাৰ পাছতেই দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হৈছিল, গতিকে ডি অপশ্যনটো শুদ্ধ অপশ্যন হ'ব। তাৰপাছত, 9 নং প্ৰশ্নত দিয়া আছে, হুইজ অলছ' নৌন এজ দ্য ফাদাৰ অফ দ্য নেশ্যন ইন ইণ্ডিয়া, ভাৰতৰ জাতিৰ পিতা কোন বুলি কৈছে, এইটোক আমি সকলোৱে জানোৱেই, এ মোহনদাস কৰমচাদ গান্ধী, ইয়াৰ এনচাৰ হ'ব। তাৰপিছত, গোবি ডেজাৰ্ট ইন ইজ পাৰ্টলি লোকেটেড ইন হুইচ অফ দ্য ফলোয়িং কাণ্ট্ৰিজ, যিটো গোবি মৰুভূমি আছে সেইটো মংগোলীয়া আৰু চাইনাত আছে, গতিকে ইয়াত মংগোলীয়া অপশ্যন দিয়া নাই, চাইনা আছে, গতিকে বি অপশ্যনটো ইয়াৰ শুদ্ধ অপশ্যন হ'ব। তাৰপাছত, যদি আমি নেক্সট পেজত যাওঁ, তেতিয়াহ'লে 11 নং প্ৰশ্নত দিয়া আছে, হুইচ অফ দ্য ফলোয়িং স্পৰ্টছ ইজ এছ'চিয়েটেড উইথ দ্য টাৰ্ম ডিউচ, ডিউচ টাৰ্মটো কোনটো খেলৰ লগত জড়িত, ডিউচ লন টেনিছ যেতিয়া আমি খেলোঁ, তেতিয়া যেতিয়া 40-40 হয় তেতিয়া তাক ডিউচ বুলি কোৱা হয়, গতিকে চি অপশ্যনটো ইয়াৰ শুদ্ধ অপশ্যন হ'ব। 12 নং প্ৰশ্নত সুধিছে, ইন হুইচ চিটি ইজ দ্য আইফেল টাৱাৰ লোকেটেড, আইফেল টাৱাৰ কোনটো চহৰত আছে বুলি ক'লে, এইটো ফ্ৰান্সৰ পেৰিছ চহৰত আছে, বি অপশ্যন হ'ব ইয়াৰ। তাৰপিছত, হুইচ ইজ দ্য লাৰ্জেষ্ট এনিমেল অফ প্ৰেজেণ্ট ডে ৱৰ্ল্ড, আজিৰ দিনত আটাইতকৈ ডাঙৰ জন্তুটো কি বুলি, এনিমেলটো কি বুলি সুধিছে, এইটো এণ্টাৰ্টিকান ব্লু হুৱেল হয়, গতিকে ইয়াত ব্লু হুৱেল ডি অপশ্যন দিয়া আছে, গতিকে ডি অপশ্যনটো শুদ্ধ অপশ্যন হ'ব। তাৰপিছত, হুইচ ইজ দ্য ফলোয়িং ইজ নট কনচিডাৰ্ড এজ এ ক্লাছিকেল ডান্স অফ ইণ্ডিয়া বুলি ইয়াত 4টা অপশ্যন দিছে, ইয়াৰ যিটো ডি অপশ্যন আছে ভাংৰা, সেইটো পাঞ্জাৱৰ এটা লোকনৃত্য হয়, গতিকে ডি অপশ্যনটো ইয়াৰ শুদ্ধ অপশ্যন হ'ব। তাৰপিছত, হু এডমিনিষ্ট্ৰাৰ্ছ দ্য অথ অফ অফিচ টু দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি কোনে শপত গ্ৰহণ কৰাই সুধিছে, গতিকে ইয়াৰ বি অপশ্যন দ্য চিফ জাষ্টিছ অফ ইণ্ডিয়া, ইয়াৰ এনচাৰ হ'ব। তাৰপিছত, নেক্সট কুৱেশ্যন দিয়া আছে, হুই ইজ দ্য চুপ্ৰিম কমাণ্ডাৰ অফ দ্য ইণ্ডিয়ান আৰ্ম ফৰ্চেছ, ভাৰতীয় সৈন্য বাহিনীৰ চুপ্ৰিম কমাণ্ডাৰ কোন বুলি কোৱা হৈছে, গতিকে সেইটো হ'ব চি অপশ্যন দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। তাৰপিছত, হু এছাচিনেটেড ফৰ্মাৰ লেফটেনেণ্ট গভৰ্ণেণ্ট মাইকেল ও'ড্ৱায়াৰ টু টেক ৰিভেঞ্জ অফ জালিৱানাবাগ মেছেকাৰ ইন 1919 চনৰ জালিৱানাবাগ হত্যাকাণ্ডৰ মূল নায়ক যি আছিলে মাইকেল ও'ড্ৱায়াৰ, তেওঁ কোনে হত্যা কৰিছিল বুলি সোধা হৈছে, গতিকে এইটো হ'ব বি অপশ্যন উধম সিং, ইয়াৰ অপশ্যন হ'ব 1940 চনত উধম সিঙে ও'ড্ৱায়াৰক হত্যা কৰিছিল। তাৰপাছত, নেক্সট, হু এমং দ্য ফলোয়িং লেডিজ নেভাৰ এক্টেড এজ দ্য প্ৰাইম মিনিষ্টাৰ অফ আৰ কাণ্ট্ৰি, শ্ৰীমাভ বন্দৰনায়কে এইজনী শ্ৰীলংকাৰ প্ৰধানমন্ত্ৰী আছিল, মাৰ্গাৰেট থেচাৰ ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী আছিল, বেনাজিৰ ভুট্টো পাকিস্তানৰ আছিলে, অং চান চু কি যিটো দিয়া আছে এইজনী ম্যানমাৰৰ এজনী ৰাজনৈতিক নেত্ৰী হয়, নোবেল পদক বিজয় হয়, কিন্তু কেতিয়া প্ৰধানমন্ত্ৰী হোৱা নাই, গতিকে ডি অপশ্যনটো ইয়াৰ শুদ্ধ অপশ্যন হ'ব। তাৰপাছত, হু এমং দ্য ফলোয়িং ইজ নৌন এজ দ্য ফ্লাইং শিখ বুলি কাক বুজা যায়, আমি চি অপশ্যন মিলখা সিঙক বুজোঁ। তাৰপিছত, নাছা স্পেচ ক্ৰাফ্ট ডেট এণ্টাৰ দ্য চান্স এটমস্ফিয়াৰ ফৰ দ্য ফাৰ্ষ্ট টাইম ইন হিষ্ট্ৰী ইজ, বুৰঞ্জীত প্ৰথমবাৰৰ কাৰণে সূৰ্যৰ এটমস্ফিয়াৰৰ মাজত সোমাই যোৱা নাছাৰ স্পেচ ক্ৰাফ্টটোৰ নাম কি আছিল বুলি
সোধা হৈছে 1918 চনত পাৰ্কাৰ চলাৰ প্ৰুপ নামৰ ছেটেলাইটটো স্পেচক্ৰাফ্টটো সূৰ্যৰ ওচৰ পাইছিল। গতিকে এইটো এনচাৰটো হ'ব এ অপশ্যন পাৰ্কাৰ চলাৰ প্ৰুপ। তাৰ পাছত 21 নং প্ৰশ্নত দিয়া আছে যে হুইচ অফ দ্য ফলোয়িং ইজ এচেনচিয়েল ফৰ দ্য প্ৰচেছ অফ ফটো থিনথেচিছ চিন্থেচিছ খালৈ সংশ্লেষণৰ কাৰণে কি কি বস্তুৰ প্ৰয়োজন বুলি কোৱা হৈছে। আমি জানো যে পানী, সূৰ্যৰ পোহৰ আৰু কাৰ্বহাইড্ৰেট লাগে। ইয়াত অপশ্যনবিলাক যদি চাওঁ তেতিয়াহ'লে কাৰ্বহাইড্ৰেট নহয় কাৰ্বন ডাইঅক্সাইড লাগে। গতিকে ইয়াৰ অপশ্যনটো চি অপশ্যন যিটো দিয়া আছে লাইট এনাৰ্জি ইয়াৰ শুদ্ধ অপশ্যন হ'ব। তাৰপিছত 22 নং প্ৰশ্নত দিয়া আছে যে ৱেন এন এচিড কামছ ইন কণ্টেক্ট উইথ এ বেছ হুইচ টাইপ অফ ৰিয়েকশ্যন টেক্স প্লেছ। খাৰ আৰু এচিডৰ অম্লৰ ৰিয়েকশ্যনক কি ৰিয়েকশ্যন বুলি কোৱা হয়। ইয়াতে ডি অপশ্যন দিয়া আছে নিৰপেক্ষ বিক্ৰিয়া বুলি কোৱা হয়। গতিকে নিউট্ৰেলাইজেশ্যন ৰিয়েকশ্যন এইটো ইয়াৰে শুদ্ধ অপশ্যন হ'ব। তাৰ হুইচ অফ দ্য ফলোয়িং ইজ নট এ প্লাণ্ট হৰ্মন গছৰ হৰ্মন গছ গছনিৰ হৰ্মন কোনটো নহয় বুলি সোধা হৈছে। ইয়াৰ যিটো এ অপশ্যন আছে এস্কৰ্বিক এচিড এইটো ভিটামিন চিৰ এটা কেমিকেল বা ৰাসায়নিক নাম হয়। গতিকে ইয়াৰ এ অপশ্যনটো শুদ্ধ অপশ্যন হ'ব। তাৰপিছত দিয়া আছে দ্য ব্ৰেইন ইজ ৰেচপনচিবল ফৰ অল অফ দ্য ফলোয়িং একচেপ্ট। তলৰ কোনটো কামত ব্ৰেইনটো ৰেচপনচিবল নহয় ব্ৰেইনে কাম কৰিব লগা নহয় বুলি সুধিছে। ইয়াৰ অপশ্যনটো হ'ব ডি ডেষ্ট্ৰাকশ্যন অফ ৰেড ব্লাড চেলছ। তাৰপিছত হুইচ অফ দ্য ফলোয়িং ইজ ফৰ্মড আফটাৰ ফাৰ্টিলাইজেশ্যন। ফাৰ্টিলাইজেশ্যন কৰাৰ পাছত কি ঘটনা ঘটে বুলি কোৱা হৈছে। এইটো ইয়াৰ অপশ্যনটো হ'ব জাইগট। জাইগট বুলি ক'লে নিষেচন বা পৰিপক্ক ফিমেল প্ৰজনন কোষ বুলি যাক কোৱা হয় জাইগট, সেইটো ঘটে ফাৰ্টিলাইজেশ্যনৰ পাছত। তাৰপাছত 26 নং প্ৰশ্নত দিয়া আছে ডিউৰিং ৰিফ্লেকশ্যন অফ লাইট মানে প্লেইন মিৰৰ দ্য এংগল অফ ইঞ্চিডেন্স ইজ ইকুৱেল টু দ্য এংগল অফ ৰিফ্লেকশ্যন বুলি কোৱা হয়। গতিকে প্ৰতিফলনৰ কথা ইয়াত কোৱা হৈছে। গতিকে বি অপশ্যন ইয়াৰ শুদ্ধ অপশ্যন হ'ব। তাৰ মায়'পিয়া ইজ অলছো নৌন এজ মায়'পিয়া কাক জনা যায় বুলি ক'লে এইটো আমি নিকটত দৃষ্টিদোষক মায়'পিয়া বুলি কওঁ। গতিকে চি অপশ্যন নিয়াৰ চাইটেডনেছ ইয়াৰ শুদ্ধ অপশ্যন হ'ব। তাত এছ আই ইউনিট অফ ইলেক্ট্ৰিক চাৰ্জ, ইলেক্ট্ৰিক চাৰ্জ বৈদ্যুতিক চাৰ্জ বা বৈদ্যুতিক আৱেশৰ এছ আই একক কি বুলি কোৱা হৈছে। ইয়াৰ অপশ্যনটো হ'ব বি কুলম। তাৰপিছত হুইচ অফ দ্য ফলোয়িং কনষ্টিটিউট এ ফুড চেইন, খাদ্য চক্ৰ কিহে গঠন কৰে বুলি তলত অপশ্যনবোৰ দিয়া আছে। যিটো বি অপশ্যন দিয়া আছে গ্ৰাছ ডি আৰ টাইগাৰ, গ্ৰাছ হৰিণাই খায় হৰিণাক বাঘে খায়, এইটো ইয়াৰ শুদ্ধ অপশ্যন হ'ব। তাৰপিছত 30 নং প্ৰশ্ন দিয়া আছে হোৱাট ইজ দ্য কেমিকেল চিম্বল অফ কপাৰ, তামৰ কেমিকেল চিম্বল কি বুলি ক'লে আমি ডি অপশ্যন চি ইউ ইয়াৰ এনচাৰ লিখিম। তাৰপাছত 31 নং প্ৰশ্ন ইংৰাজী প্ৰশ্নসমূহলৈ আহিছে। ছাৰ্পেণ্টৰ চিনোনিম বিচাৰিছে। ছাৰ্পেণ্ট বুলি ক'লে সৰ্প বুজোৱা হয়, সাপক বুজোৱা হয়। গতিকে এই অপশ্যন ইয়াৰ এনচাৰ হ'ব। তাৰপিছত হোৱাট ইজ দ্য পাষ্ট টেন্স অফ গ্ৰাইণ্ড, গ্ৰাইণ্ডৰ পাষ্ট টেন্স বা পাষ্ট পাৰ্টিচিপল দুটা গ্ৰাউণ্ড হয়। গতিকে চি গ্ৰাউণ্ড ইয়াৰ এনচাৰ হ'ব। তাৰপিছত এ পাৰ্চন হু কেনট ৰিড এণ্ড ৰাইট ইজ কল্ড, লিখিব পঢ়িব নোৱাৰা ব্যক্তিক অশিক্ষিত বুলি কোৱা হয়, যিটো ইলিটাৰেট বুলি কোৱা, নিৰক্ষৰ বুলি কোৱা একচুৱেলি ইলিটাৰেট বুলি আমি ক'ম। তাৰপিছত ৰুষ্টাৰৰ ফেমিনিন জিণ্ডাৰ, ৰুষ্টাৰৰ স্ত্ৰীলিংগ বিচাৰিছে। ৰুষ্টাৰ বুলি ক'লে আমি যিটো কক বুলি কওঁ মতা কুকুৰা তাক বুজায়। গতিকে ইয়াৰ এনচাৰটো হ'ব হেন। তাৰপিছত হোৱাট ইজ দ্য প্লুৰেল অফ ফেনোমেনন, ফেনোমেননৰ প্লুৰেল ফৰ্মটো হৈছে ফেনোমেনা, চি অপশ্যনটো ইয়াৰ শুদ্ধ অপশ্যন হ'ব। তাৰপাছত কাৰেক্ট স্পেলিং বিচাৰিছে মিছটিভাছ, যিটো প্ৰথম অপশ্যন দিয়া আছে মিছটিভাছ, এই অপশ্যনটো ইয়াৰ শুদ্ধ অপশ্যন হ'ব। এইটো বানানটো শুদ্ধ আছে, বাকীখিনি ভুল। তাৰপিছত ছুপাৰলেটিভ অফ মাছ, মাছ যিটো বহুত বুজোৱা মাছ শব্দ আছে তাৰ ছুপাৰলেটিভ হ'লে মষ্ট অফ চি অপশ্যন। তাৰপিছত ফিল ইন দ্য ব্লেংক উইথ দ্য এপ্ৰপ্ৰিয়েট ৱৰ্ড গিভেন বিলো টু কমপ্লিট দ্য চেণ্টেন্স, আই ডিড নট টেষ্ট এন এনচাৰ টু মাই কুৱেশ্যন, মই মোৰ কুৱেশ্যনৰ এনচাৰটো পোৱা নাছিলোঁ। পোৱা ইয়াত ডিড নট যিহেতু দিয়া আছে গতিকে ভাৱটো প্ৰেজেণ্ট ফৰ্মত ভাৱ লিখিব লাগিব। গতিকে ৰিচিভ যিটো চি অপশ্যন দিয়া আছে ইয়াৰ শুদ্ধ অপশ্যন হ'ব। তাৰপিছত চুজ দ্য কাৰেক্ট চেণ্টেন্স ফ্ৰম দ্য ফলোয়িং, ইয়াৰ যদি আমি চাওঁ তেতিয়াহ'লে না দ্য নোবেল হেজ ৰেড বুলি দিয়া আছে, নোবেলে নিজেই নপঢ়ে। গতিকে বেছি বয়স হ'লে বিন লাগিছিল, এইটো অপশ্যনটো ভুল। চি অপশ্যনটো দ্য নোবেল হেজ ৰেড, নোবেলে নিজেই নপঢ়ে, এইটোও ভুল। তাৰপাছত দ্য নোবেল হেজ বিন ৰিডিং, নোবেলে নিজেই পঢ়ি নিজক পঢ়ি নাথাকে, গতিকে এইটোও ভুল। গতিকে দ্য নোবেল ৱাজ ৰেড বাই মি ইন ওৱান ডে, নোবেলটোক এটা দিনতে মই পঢ়ি শেষ কৰিছিলোঁ, এইটো বুজাইছে। গতিকে বি অপশ্যন বেছি বয়সৰ বাকী আছে, এইটো শুদ্ধ অপশ্যন হ'ব। তাৰপিছত হুইচ অফ দ্য ফলোয়িং ইজ কাৰেক্ট, তলৰ কোনটো শুদ্ধ অপশ্যন বুলি দিয়া আছে। গতিকে ইয়াৰ এনচাৰটো হ'ব ডলফিনৰ জাকক বুজাইছে, ডলফিনৰ জাকক পৰ্ট বুলি কোৱা হয়। গতিকে বি অপশ্যন এ পৰ্ট অফ ডলফিন ইয়াৰ শুদ্ধ অপশ্যন হ'ব। তাৰপিছত 41 নং যিটো অংক দিয়া আছে সৰল কৰিবলৈ দিয়া হৈছে, ইয়াৰ যদি অপশ্যনবোৰলৈ চাওঁ তেতিয়াহ'লে ইয়াৰ এনচাৰটো হ'ব ডি অপশ্যন 13টো ইয়াৰ শুদ্ধ অপশ্যন হ'ব। তাৰপিছত
এচিএফ অফ দ্য 4052 আৰু 12576ৰ অপশ্যন বিচাৰিছে এনচাৰ। ইয়াৰ শুদ্ধ অপশ্যন হ'ব এ 4। তাৰপিছত ফাইণ্ড দ্য ভেলু বুলি এটা ইকুৱেশ্যন দিয়া আছে, ইয়াত এ 4 আৰু বি 3 বুলি কোৱা হৈছে। ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব এ 5, ইয়াৰ এনচাৰ হ'ব। তাৰপিছত 44 নং প্ৰশ্নত দিয়া আছে, ইন এ ফ্লাৱাৰ বেড দেৰ আৰ 23 ৰোজ প্লাণ্টছ ইন এ ইন দ্য ফাৰ্ষ্ট ৰ' 21 ইন দ্য ছেকেণ্ড 19 ইন দ্য থাৰ্ড এণ্ড চ' অন, দেয়াৰ আৰ 5 ৰোজ প্লাণ্টছ ইন দ্য লাষ্ট ৰ' হাউ মেনি ৰোজ আৰ দেয়াৰ ইন দ্য ফ্লাৱাৰ বেড বুলি কোৱা আছে 44। কুৱেশ্যনৰ এনচাৰটো চি নম্বৰ হ'ব 10। তাৰপিছত এ লেটাৰ ইজ প্লেচ এগেইনষ্ট এ ৱাল ছাচ ডেট ইটছ ফুট ইজ এ ইজ এট এ ডিষ্টেঞ্চ অফ 3 মিটাৰ ফ্ৰম দ্য ৱাল এণ্ড ইটছ টপ ৰিচেছ এ উইণ্ড' 4 মিটাৰ এবভ দ্য গ্ৰাউণ্ড, হোৱাট ইজ দ্য লেংথ অফ দ্য লেটাৰ বুলি 45 নং প্ৰশ্ন যিটো উত্তৰ দিয়া আছে, এই অপশ্যন 5 মিটাৰ ইয়াৰ শুদ্ধ অপশ্যন হ'ব। তাৰপিছত 46 নং, হুইচ অফ দ্য ফলোয়িং নাম্বাৰ্ছ শ্বুড বি এডেড টু 500 টু মেক ইট এ পাৰফেক্ট স্কুৱেৰ বুলি সুধিছে, যে প্ৰকৃত বৰ্গ কৰিবলৈ 500ত কিমান যোগ দিব লাগিব। 46 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব ডি 29, ইয়াৰ শুদ্ধ অপশ্যন হ'ব। তাৰপাছত 47 দিয়া আছে, ইফ দ্য লেংথ ব্ৰেথ এণ্ড হেইট অফ এ কাপবোৰ্ড আৰ ট্ৰিপল্ড বাই হাউ মেনি টাইমছ উইল ইটছ ভলিউম ইনক্ৰিজ বুলি 47 যিটো প্ৰশ্ন দিয়া আছে, সেইটো ডি অপশ্যন 81 টাইমছ ইয়াৰ শুদ্ধ অপশ্যন হ'ব। তাৰ 48ত হোৱাট উইল বি দ্য চিম্পল ইণ্টাৰেষ্ট অন এ বেংক লোন অফ 15,000 এট দ্য ৰেট অফ 12% পাৰ এনাম আফটাৰ 3 ইয়াৰ্ছ বুলি অপশ্যন যিটো 48ৰ দিয়া আছে, সেইটো ডি 5,400 ইয়াৰ এনচাৰ হ'ব। আৰু তাৰপিছত ডিভাইড 2x³ মাইনাছ 5x² মাইনাছ 8x+15 বাই এক্স মাইনাছ 3 এণ্ড চুজ দ্য কাৰেক্ট এনচাৰ ফ্ৰম দ্য অপশ্যন গিভেন বুলি যিটো 49 দিয়া আছে, ইয়াৰ চি অপশ্যনটো শুদ্ধ অপশ্যন হ'ব 2x² + x - 5। আৰু শেষৰ যিটো প্ৰশ্ন দিয়া আছে, এম এন ইজ ৱাকিং এট এ স্পীড অফ 10 কিলোমিটাৰ পাৰ আৱাৰ, আফটাৰ এভৰি কিলোমিটাৰ হি টেক্স এ ৰেষ্ট অফ 5 মিনিটছ, হাউ মাছ টাইম উইল হি টেক টু কভাৰ এ ডিষ্টেঞ্চ অফ 5 কিলোমিটাৰ, যিটো অপশ্যন দিয়া আছে 50 নং প্ৰশ্ন, ইয়াৰ যিটো চি অপশ্যন দিয়া আছে 50 মিনিটছ, ইয়াৰ শুদ্ধ অপশ্যন হ'ব। গতিকে লখিমপুৰ মেডিকেল কলেজৰ 3rd গ্ৰেডৰ চাকৰিৰ যিটো পৰীক্ষা হৈছিলে তাৰ প্ৰশ্নকাত এইটো আছিলে। ইয়াৰ PDF লিংকটো আমি ইতিমধ্যে ডেছক্ৰিপশ্যনত দিছোঁ, আপোনালোকে নিশ্চয় চাব পাৰিব। আজিলৈ ইয়াতে সামৰিলোঁ, ধন্যবাদ।